हेलो बंधुक अपना चाहे आज रिगेटो प्लास और मैं पार्क स्वागत आज भिडिओ आज भिडिओ आम स्पेशियल टपिक्स लगवाड़ी अपना कथा शेयर करम जी हल विभिन्न समय विभिन्न कम्पोनेंटत सर्वशिक्षार अधीन काम कर जिस व्यक्ति आते निजर जी प्राप्य दबी सीटर पर वंचित कारण सरकार माने सरकार विभिन्न धरण पंथा हाथ लबलगियाटर परिप्रेक्षित आम किसान कथा कम तार आगते शिक्षामंत्री शेहतिया जी संबदमेल पाती जीखिनि कथा कले तखेते सेप्टेम्बर माह शेषर फाले बहुत मैं तृतीय पर्यायर शिक्षक निजुक्तर एडभार्टाइजमेंट ऊल्परिप्रेक्षित कथाखि कम प्रथम सीखी कथा भलदर अलग शुनी लगसन প্রাথমিক শিক্ষা বিভাগতে 3941টা সহকারী শিক্ষক আর সেকেন্ডারি এডুকেশন বা হাই স্কুলত 5746টা পোস্ট মাধ্যমিক শিক্ষা বুলি কৈছে সেকেন্ডারি এডুকেশন 3900 প্রাথমিক আর মাধ্যমিক আমার এটাই ডাইরেক্টরেট এলপিএমই सो टोटल 10,789টা पदर विज्ञापन आम प्रकाश कर डिसेम्बर माह भर यह पद समूह निजुक्ति सम्पूर्ण कर माह शेषर फाले सर्वशिक्षा अभियान तृतीय पर्यायर निजुक्ति आन एक विज्ञापन दु मैं ईटा फेज बी क्यों कैसा जो कईदान आगते पर्यायर निजुक्ति सम्पूर्ण हूँ आन एट पर्यायर निजुक्त आज विज्ञापन ऊलाले जी अह डिसेम्बर माह आगते सम्पूर्ण करतीय पर्यायर आन एट निजुक्ति विज्ञापन सर्वशिक्षा अभियान यह माह शेषर फाले प्रकाश कर जारो निजुक्ति आमी जानुवारी माह भर शेष करारे चेस्ा करजुक्ति सम्पूर्ण करमार जी 50,000 निजुक्ति घोषणा करेत्री बहुखे आगे जाम तो बंधुस आम हिमंत विश्व शर्मा डांगरिया जीखिनि कथा कले সেইখিনি হয়তো আপোনালোকে ভালদৰে বুজি পালে ইয়াত চাব মানে কন্ট্ৰাকচুৱেল ছিষ্টেম অৰ্থাৎ সৰ্বশিক্ষাৰ অধীনত যিবিলাক পোষ্ট ওলায় সেইখিনি সাধাৰণতে কন্ট্ৰাকচুৱেল হয় এই ছেপ্টেম্বৰ মাহৰ শেষৰ ফালে সেই পোষ্টখিনি ওলাব ইয়াত হয়তো আমি এটা আইডিয়া পাইছোঁ যে মানে ইয়াত অলপ বেছিকৈ ওলাব পোষ্টখিনি যেনেকুৱা পাৰ্মানেণ্টত ওলাল তাতকৈ বহুত বেছি পোষ্ট ওলাব ইয়াত এইটো সঠিক হিচাপটো এতিয়াও ক'ব নোৱাৰি 15 ছেপ্টেম্বৰৰ পিছতহে এইটোৰ ফাইনেল হিচাপ এটা পোৱা যাব তেনহলে আমি কথাখিনি কোৱাৰ এটাই উদ্দেশ্য যে যেহেতু বহু সংখ্যক পোষ্ট ওলাই আছে সেয়েহে আপোনালোকে অৰ্থাৎ বিভিন্ন সময়ত কাম কৰি থকা সৰ্বশিক্ষাৰ অধীনত কন্ট্ৰাকচুৱেল ছিষ্টেমত কাম কৰি থকা আপোনালোকে এতিয়া বহি থকাৰ সময় নাই আপোনালোকে কিবা উপায়েৰে মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক হয়তো অনুৰোধ কৰি হওক বা কিবা আন্দোলন কৰি হওক মানে যিকোনো পদ্ধতিৰে যদি আপোনালোকে ইয়াৰ মাজত সোমাই যাব পাৰে নিশ্চয় আপোনালোকে লাভৱান হ'ব পাৰিব সেয়েহে আপোনালোকক এটাই পৰামৰ্শ দিব বিচাৰোঁ যিহেতু ইলেকশ্যন সন্মুখত আছে তেনেহ'লে আপোনালোকে এই কামখিনি কৰিব পাৰে আপোনালোকে নিজৰ প্ৰতিটো সংগঠনে বিভিন্ন পন্থাৰে গণতান্ত্ৰিকভাৱে বিভিন্ন ধৰণে আপোনালোকে এই পৰিস্থিতিৰ মাজত আগুৱাই যাব পাৰে যদি কিবা পৰ্যায়ক্ৰমে আপোনালোকে সোমাই যাব পাৰে এইখিনিৰ মাজত তেনেহ'লে নিশ্চয় আপোনালোকৰ কামত আহিব বন্ধুসকল ভিডিওটো ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব সুস্থ থাকক সবল থাকক সদায় ইডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ